you want to know? সকলোকে বিহুৰ আন্তৰিক শুভেচ্ছা জাছিলোঁ আমাৰ পৰিয়ালৰ তৰফৰ পৰা সকলোকে লগ জনাইছোঁ বিহু সকলোকে এই প্ৰথম বিহু আৰু সকলোকে বিহু পাতিছে আজি আমাৰ বিহুৰ প্ৰথমটো দিন আৰু আমি জলপান খামগে আপোনাক দেখুৱাম কৈছিলে বৰা চাউল বনাইছোঁ বৰা চাউল খাম এই ভাই কিবাটা কৈ দিয়া তুমি কি ড্ৰেছ পিন্ধাই দিছোঁ তুমি আগে আগে বুলি কৈ দিয়া বাৰু Happy Bihu Agu. Is he a quiet? How to go? Agu. Dhuti, he's a bit headed to Gamusa Honoke. Fine. Hey! Aru, they come, can I drop it? How would I slow? Neom to Manitus will be the hot of Susudio, the monthly power of Mantini for the Sasta Korisomia Solote. But a porom part of it, where he will follow. Mahalhe Gadlu, he out they come. Bayu Kusas Neom to Korilami. To Ruka, if I lay. নারিকল লাড়ু বনাবলে লৈছো নারিকলৰ গুড়ি ভাজি আছো ইয়াৰ চেনি দিম আৰু নারিকল ৰুকা নাই এনেদৰে পাউডাৰ পোৱা যায় যেতিয়া পাউডাৰটা কিনি আনিছো কোকোনাট পাউডাৰ এটো দি আৰু চেনি দিম চেনি দি এখনি নারিকলৰ লাড়ু বনাম আপোনালোকৰ সাগে পিঠা পনা লস্কৰা নারিকলৰ লাড়ু আৰু বেলেগ বেলেগ লাড়ু বনাই হল সাগে আজি মই বনাবলে লৈছো এতিয়া গাখীৰ দি বনাব লগা হৈছে নাৰিকলৰ লাড়ুটো নহলে হোৱা নাই বন মানে মাখা নাই এতিয়া এনেকৈ হৈছে এইটো দেখাই দিয়ে এইকেইটা এইকেইটা হৈছে বেছি বনোৱা নাই জাষ্ট ট্ৰাই কৰিছিলোঁ আজি এইটো হৈছে নাই কোৱা ধুনীয়া হৈছে ফ্ৰিজত থ'ব লাগিব ফ্ৰিজত থ'ব লাগিব তেতিয়া টান হ'ব অঁ আৰু মই ক'ব বিচাৰিছিলোঁ এইটো যে ৰাইচটো এইফালে দেখাই দিয়া এইটো ষ্টিকি ৰাইচ কাইলৈ জলপান খাম লগতে আমি এইটো অকণমান পাউডাৰ কৰি তেল দিয়া পিঠা বনাম তিল দিয়া পিঠাটো বনাব নোৱাৰোঁ তাৱা নাই সেইটো বনাব লাগিব আৰু খাম আমি পঁইতা ভাত কাইলৈ আজি উৰুকা আমাৰ ইয়াত আজি উৰুকা আজি এইটো অসমতো গৰু বিহু হ'লেই আমাৰ ইয়াত দেৰিকৈ হয় যিমানখিনি পাৰোঁ নিজৰ সাধ্য অনুসৰি পাই কৰিছোঁ আৰু ইয়াতে এনেদৰেই কি হয় কাইলৈ খাম তেতিয়া গম পাম এয়া হৈছে মাটিমাহ তিয়াই থৈছোঁ উৰদাল বুলি ইয়াতে পায় গা ধুব লাগিব আৰু এয়া হৈছে কেঁচা হালধি এইখিনি পেষ্ট কৰি এতিয়া পিহি গা ধুম তাৰ আগতে বায়ু চিনাকি কৰাই দিম আকৌ গাটো ধুব লাগিব তাৰ লগতে কেক বনাম একদম ইজি তৰিকা এইটো কেক মিক্স এগ এইকেইটা দি কেক এটা বনাম এনেকৈ বনাই দিবলৈ সময় নাই এইখিনি কৰি লওঁ তাৰপাছত জলপান খাব লাগিব বায়ু এয়া মাহ হালধি দেই আমি বহাগ বিহুত অসমীয়া সকলোৱে আহিছে আমি সবে অসমত মাহ হালধিৰে গা ধুওঁ বহাগ বিহুত তোমাক ফুটকাৰি দিওঁ দেই ইয়াত দি থৈছোঁ মাহৰ লগত মিঠাতেল অলপ দি থৈছোঁ আৰু হালধি জাষ্ট ফুটটো দিম হা তোমাক তুমিতো লগাব নোৱাৰা এতিয়া গাত তুমি দুবছৰ হ'লে লগাব পাৰিবা ইয়ে নাইচ এইখিনিতে মই লগাম ন মম্মী লগাব বাবা বাবা এয়া আমাৰ বিহুৱা বায়ু ৰেডি আজি ফাৰ্ষ্ট বিহু ন তোমাৰ গামোচাকে পিন্ধাই দিছোঁ বাৰু চুৰিয়াৰ নিচিনাকে হে বায়ু আজি বিহু তুমি গম পাইছা নাই হা বিহু নাচিব লাগে নহয় এইখন হৈছে গোঁসাই কাপোৰ বিহুত যিহেতু নিয়ম আছে নতুন কাপোৰ লগাব লাগে কিন্তু মোৰ নতুন কাপোৰ নাই এখন কালিয়ে ধুই থৈছোঁ উৰুকাৰ দিনাখনি আৰু আছে যিহেতু বিহু প্ৰথম বিহু গতিকে এইখন মই এতিয়া সলনি কৰিম এখন লগাম এতিয়া আহা থাপনাত আৰু অলপ কীৰ্তন পঢ়িম যাতে বছৰটো ভালদৰে যায় আশা কৰিছোঁ সকলোৰে বছৰটো ভালদৰে যাওক সেয়াই কামনা কৰিছোঁ আৰু এতিয়া গোঁসাই কাপোৰখন লগাওঁ নতুন কাপোৰ কৈছোঁ পুনৰ নতুন কাপোৰ নাই সেইখনে লগাব লাগিব কেকটো ধুনীয়াকৈ ফুলিলে এতিয়া এইটো কাটো কেকটো ৱাও ছফ্ট হৈছে বহুত আৰু এয়া হৈছে আমাৰ আজিৰ বিহুৰ স্পেচিয়েল খানা এয়া বৰা চাউলৰ জলপান দৈ মই গুড়েদি খাম পংকজে চেনিৰে খাব ই বায়ু তুমি কি খাবা এতিয়া তুমি আৰু নেক্সট ইয়েৰ খাব পাৰিবা
আৰু এফালে মুড়িও আছে কেক বনাইছিলো ইয়া হৈছে নারিকলৰ লাৰু ইয়া বড়া চাউলৰ পিঠা এটো নারিকল দিয়া পিঠা বড়া চাউল দিয়া আৰু এটো হৈছে সুজি লাৰু আৰু এটি আমি খাও তুমি কোনটো খাবা নেক্সট ইয়াৰ ভাইও নেক্সট ইয়াৰ খাব কি ভাবিছে কি হৈছে তুমি ডাঙৰ হলে চাবা দে ভিডিঅটো ডাঙৰ হলে ভিডিঅটো চাবা তুমি কেনেকৈ কৰিছিলা হা তোমাৰ ফাৰ্ষ্ট বিহু হা বেবি জেতুকা লগাবলৈ থাকিলে আমাৰ জেতুকা নাই হয় নাই বাই দ্য ৱে জেতুকা নাই কিন্তু হেয়া আছে নহয় মেহেন্দি আছে মেহেন্দি লগাব পাৰোঁ চাব লাগিব তিয়াই পেলাই মেহেন্দিখিনি লগাব লাগিব সেইটোৱে কৰিব লাগিব উপায় নাই নাই মোমাইতকৈ কণা মোমাই ভাল যিহেতু ঠিক আছে আমি খাই লওঁ তেতিয়াহ'লে পাছত লগ পাই আছোঁ মই হাৰি আছো চি চি লাজ পাইছো মই এবাৰ জিকিম আনহাতে দিশুংখৰ ঘৰত অসম সাহিত্য সভাৰ তৰফৰ পৰা দেউতাক ঘৰতে সম্বৰ্ধনা জনোৱা হয় ধন্যবাদ অসম সাহিত্য সভা আৰু এয়া হৈছে ভতিজাহঁতৰ বিহু এইটো হৈছে সৰু দাদাৰ ল'ৰা ভাস্বত আৰু এইজনী কণমানি হৈছে ডাঙৰ দাদাৰ ছোৱালী আৰু কেইখনমান ফটো দি দিলোঁ কেনেদৰে ঘৰত দিশমুখত বিহু উদযাপন কৰিলে তাৰে কেইখনমান ফটো দি দিছোঁ আমি যি বৰা চাউল খাইছিলোঁ ষ্টিকি ৰাইচটো আচলতে আমাৰ অসমত যিটো বৰা চাউল পায় তেনেকুৱাই লাগিলে খাই খুবেই টেষ্টি আছিলে খুবেই ভাল আৰু ইয়াত দেখিছেনে মোৰ সন্মুখত এক বাতি পইতা ভাত আমি বনাই থৈছিলোঁ যিহেতু বিহুত খোৱাৰ পৰম্পৰাটো আছে নিয়মটো কৰিব লাগিব দেৰিকৈ ইমান দেখাই নাথাকোঁ কি খাওঁ কি নাখাওঁ কিন্তু এটা স্পেচিয়েল বস্তু বনাইছিলোঁ সেইটো হৈছে পানী টেঙা যিহেতু কলপাত নাই ইয়াত চাওক এলুমিনিয়াম ফয়েলত বনাব লগা হৈছে পানী টেঙা বনাইছিলোঁ খাৰলি বনাবলৈ ইচ্ছা আছিলে কিন্তু খাৰ নাই আৰু মই নাজানো বেকিং চ'ডা দিলে হয়নে নহয় আপোনালোকে জনাবচোন কমেণ্ট কৰি বেকিং চ'ডা দিলে হয়নে নহয় খাৰলি মই খাই খুবেই ভাল পাওঁ এয়া হৈছে মোৰ স্পেচিয়েল পানী টেঙা পইতা ভাতৰ লগত খাবৰ কাৰণে ৱাও গোন্ধটো পূৰা বহুত শ্বাৰ্প হয় লাগি গৈছে দেখাই দিছোঁ ভালকৈ চাওক এই পানী টেঙা এয়া পানী টেঙা আৰু এয়া হৈছে পইতা ভাত লগত আৰু কিবা কিবি কৰিব লাগিব আলু পিটিকা বেঙেনা পিটিকা কিন্তু দেখাই নাথাকোঁ আৰু কিন্তু পানী টেঙাটো দেখাই দিছোঁ আপোনালোকক মোৰ বেকচাইডে দেখিছেনে গছজোপা ইমান ধুনীয়াকৈ ফুলিছে যিহেতু স্প্ৰিং ছিজন এতিয়া আৰু বহাগ অহাৰ লগে লগে ধুনীয়াকৈ ফুলে এতিয়া অকণমান ফুলবিলাক সৰি গৈছে বতাহ মাৰি আছে ভাল লাগে সেইকাৰণে বহুতেই ধুনীয়া ভালকৈ দেখাই দিছোঁ এবাৰ এইজোপা বহুত ব্ৰাইট আছিলে ফুলৰ কালাৰটো এতিয়া অলপ কমি গ'ল আৰু তলত এইবিলাক য়েল্ল' কালাৰৰ ডেণ্ডেলায়ন ফুলি আছে এইবিলাক ডেণ্ডেলায়ন ফুলিছে পাছত হোৱাইট হৈ যাব ঠিক আছে আশা কৰিছোঁ আজি বিহুৰ স্পেচিয়েল আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে যদি ভাল পাইছে লাইক এটা কৰিব আৰু কমেণ্ট কৰি জনাব আপোনালোকে বিহু কেনেদৰে পাতিলে বহাগৰ বিহু এইবাৰ কেনেদৰে পাতিলে সেয়া জনাব অন্য এটা ভিডিঅ'লৈ মই তৃষ্ণা অতি সোনকালে আপোনালোকৰ কাষলৈ আহিম তেতিয়ালৈকে হাঁহি থাকিব ফুৰি থাকিব টেক কেয়াৰ এণ্ড বাই বাই